সুপ্ৰভাত বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। মোৰ অলপ বেয়া। মই মানে বেয়া এইকাৰণে মই আপোনালোকক ক'ব বিচাৰিম আৰু দেখুৱাম। আজি ক'তো ফুৰিব বা ক'তো যোৱা নাই, আমাৰ গাঁওখনৰে অকণমান দৃশ্য দেখুৱাম। কাৰণ কেইদিনমান বাৰু বৰষুণে মানে বানপানীয়ে মোৰ গাঁওখন ডুবাই দিলে। এইটো সন্মুখত চাওক, পূৰা সম্পূৰ্ণ ডুবাই দিলে মোৰ গাঁওখন। এতিয়া মই অকণমান ৰাস্তাৰ ইফালে আহি পথাৰত আহি পূৰা ডুবি থাকিলে, দেখিছে পূৰা ডুব গ'ল মোৰ। আজি কেইদিনমানৰ পৰা মানে একেধাৰে নেৰানেপেৰা বৰষুণে পূৰা মোৰ গাঁওখনক ডুবাই পেলালে। মোৰ ঘৰৰ ভিতৰতো সোমাইছে, পানী নোলোৱা হ'ল একেবাৰে। নাজানো আৰু কিমান দিন এনেকৈ থাকিব লাগিব। অলপ অকণমান আমাৰ গাঁৱৰ এই বানপানীৰ দৃশ্যটো আপোনালোকক দেখুৱাই দিওঁ। রাস্তা শেষ দেখুন ডুবিয়া। হ্যাঁ বন্ধুসকল, এইটো হৈছে আমাৰ মোৰ ঘৰৰ ওচৰত যোনটো ৰাস্তা আমাৰ পূৰা পানী হ'লে চাওক ডুবি গৈছে পূৰা। কেইদিনমানৰ পৰা পূৰা নেৰানেপেৰা বা বৰষুণত পূৰা সকলো ঘৰ ডুবি গ'ল। বানপানী অৱস্থা বেয়া, চব চাওক পূৰা চবফালে। পূৰা পথাৰ ডুবি শেষ বন্ধুসকল। আৰু সেইটো সন্মুখত আমাৰ চালাকাটিতেও তিতাগুৰি কোকৰাঝাৰ ৰোড যোনটো, আৰু 1 ঘণ্টামান বৰষুণ দিলে পূৰা ডুবি যাব। দেখিছে পথাৰখন পূৰা ফিলাপ হৈ গৈছে। কিন্তু কি সকালে নাকি আর অল্প পড়লে দেখুন রাস্তা ডুবাবো। হ্যাঁ মোর ঘরের পানি নলা এলা। অৱস্থা বেয়া বন্ধুসকল। এইটো হৈছে আমাৰ চালাকাটি কোকৰাঝাৰ তিতাগুৰি ৰোড। আৰু 1 ঘণ্টামান পৰিলে চাগে ৰাস্তা পূৰা ডুবি যাব, ডুব খাই যাব। বেছি দিন নাই আৰু। এই চাওক পানী ৰাস্তাৰ কিমান দূৰলৈকে আহিছে চাওক। অৱস্থা বেয়া, সকলোৰে অৱস্থা বেয়া।
এই মোৰ গাঁও পুৰা পানীৰ মাজত দেখক পুৰা ডুব খাই গৈছে। পানী বহুত বঢ়িয়া। মাছ পাইছা না নাই? মাছ পাইছো, খাব পাইছা? কোনে বৰষুণত থাকিব না? মাছ মাৰি আছে। এই মাজৰ যোনজন ক'লা ৰেইনকোট পিন্ধাই মোৰ লগৰ হয়, ঘৰৰ ওচৰতে থাকে। বহুত মাছ আহিছে। এইটো যোনটো মোৰ সন্মুখত ৰাস্তা দেখিছে, এইটো আমাৰ চালাকাটিৰ তিতাগুৰি কোকৰাঝাৰ ৰোড হয়। আৰু যদি 1 ঘণ্টামান বৰষুণ পৰে এনেকৈ এই ৰোডটো ব্লক হৈ যাব। ৰাস্তাৰে আৰু গাড়ী চাড়ী অহা যোৱা কৰিব নোৱাৰিব। 1 ঘণ্টা, খুব বেছি 1 ঘণ্টা। এতিয়া 6টা বাজিছে ৰাতিপুৱা। 7টালৈকে যদি বৰষুণ দিয়ে তেনেহ'লে ৰাস্তা ব্লক হৈ যাব। পানী মানে ওলাই যাব পাৰে, ৰাস্তা নোহোৱা হৈ গৈছে। চবফালে পানী পথাৰ, ড্ৰেইন, কাষতে এইটো আমাৰ ভাৰতীয় ৰেলৱে ট্ৰেক আছে, সেইটো ওচৰত। নাজানো কি অৱস্থা হয় আৰু। পানীৰ সোঁত চাওক সেনেকৈ গৈ আছে। এইখিনি ভাৰতীয় ৰেল লাইন ট্ৰেকৰ মাজৰ যোনখিনি পানী জমা হৈ থাকে, সেইখিনি কালভাৰ ব্ৰিজৰ তলেদি আহি আমাৰ ইফালে পথাৰত সোমাই আছে। এয়া কোনো নদী বা বিল বা কিহৰ পানী নহয়, এয়া সকলো বৰষুণৰ পানী। আপোনালোকে ভাবি চাওক কিমান বৰষুণ হৈছে তেনেহ'লে। মোটামুটি গাঁত এইটোতো বহুত 6 ফুটৰ ওপৰত গাঁত, মোটামুটি 10-12 ফুটমান গাঁত হ'ব তলত, পূৰা ফিল আপ হৈ গৈছে। পথাৰখনো চাওক, আমাৰ গাঁৱৰ ইফালে মোৰ ঘৰৰ সন্মুখৰ পথাৰখন, আৰু এইকেইটা মোৰ ঘৰৰ গাঁও পূৰা ডুবি গ'ল। এটা মাহতে 2বাৰ বানপানী, কৃত্ৰিম বানপানী ঘৰত সোমাইছে। কেইদিনমান আগতে আপোনালোকক দেখুৱাইছিলোঁ শুই উঠি ঘৰত পানী, মই পানীৰ মাজত ধুলি। কিন্তু আজি আকৌ পৰিস্থিতিয়ে বেলেগ হৈ গ'ল। যোৱা 3 দিনৰ পৰা একেৰাহে বৰষুণ পৰি আছে। ইমানে বৰষুণ পৰিল মানে দুফালে পথাৰখন ডুবিলে মোৰ ঘৰৰ গাঁও ঠাও সকলো ডুবাই পেলালে। এই চাওক, এইটো সন্মুখত দেখিছে, এইটো ভাৰতীয় ৰেল লাইনৰ যোনখন ব্ৰিজ এখন থাকে, কালভাৰ, তাৰ তলেদি পানী সোমাই আহি আছে সন্মুখৰ সেইটো পথাৰৰ পৰা। আৰু এইটো হৈছে মোৰ গাঁও, অৱস্থা বেয়া, ডুবি আছে পানীৰ মাজত।
বন্ধুসকল সন্মুখত যিখিনি দেখিছে এইটোৱে হৈছে মোৰ গাঁওখন সম্পূৰ্ণ পানীৰ তলত ডুব গৈ আছে আজি কেইদিনমানৰ পৰা পুৰা নেৰানেপেৰা বৰষুণে গাঁওখনক ডুবাই পেলালে পুৰা এই সন্মুখত লগৰ সমনীয়াই লগ বন্ধু কেইজনমানে মাছ মাৰি আছে কই কেজি পালি বহুত পাইছে দেখোন বা পুখুৰী মাছো আহিছে দেখোন না পুখুৰী না চানা পুঠি বোধ হয় চাইনিজ পুঠি কোমল কাঠ